हेलो फ्रेंड्स, आज मैं आपनालोकলৈ शेयर কৰিব ওলাইছো কেঁচা আমৰ আচাৰ। তো মই যোৱাবাৰ বনাইছিলোঁ, ঘৰৰ মানুহ খাই মানে বহুতে ভাল পালে। তো মই এইবাৰ ভাবিলোঁ আমখিনি পাৰি লৈ মই ভিডিঅ' এটা বনাই আপোনালোকলৈ শ্বেয়াৰ কৰি দিম। তো আমখিনি মই ধুনীয়াকৈ পাৰি আনি ধুই লৈ মই কাটি লৈছোঁ, কাটি কিনে অলপ শুকাই লৈছোঁ যাতে পানী অলপো নাথাকে। চাব পাৰিছে মই আমখিনি ধুনীয়াকৈ সৰু সৰুকৈ কাটি কেনে পিচ পিচ কৰি লৈছোঁ। তো ইয়াত নিমখ দি কেনে মই ৰাতিৰ কাৰণে থৈ দিম যাতে আমখিনি অলপ কোমল হৈ যায়। চাব পাৰিছে মই এয়া ৰাতিপুৱা আহি ফাৰ্ষ্ট টাইম মই আমখিনি চালোঁ। তো এইখিনি আপোনাৰ নিমখ সোমাই কেনে কালাৰটো কেনেকুৱা চেঞ্জ হৈ গৈছে, কিমান ধুনীয়া লাগিছে আৰু কোমল হৈ গৈছে আম, যাতে সোৱাদটো বহুত ভাল হ'ব। এইটো মই অলপ পানীখিনি, নিমখৰ পানীখিনি মই আঁতৰ কৰি লৈছোঁ ৰাইচ কুকাৰৰ ওপৰত ৰাখি কেনে, যাতে নিমখৰ পানী অলপো নাথাকে। এইখিনি চাব পাৰিছে মই অলপ হালধি দি কেনে অলপ শুকাই দিছোঁ ডলাৰ ওপৰতে, অলপ এখন কাপোৰ দি লৈছোঁ, কাপোৰৰ ওপৰত মই শুকাই লৈছোঁ। আমাৰ মানে বৰষুণ পৰিছে, তো এইখিনি বাহিৰত মেলিব নোৱাৰি, তাকে মই কাপোৰৰ ওপৰত দি দিছোঁ। তো এইখিনি মছলা লৈছোঁ মই, আপোনাৰ জীয়া জালুক, হালধি, জলকীয়া গুড়ি, শুকান জলকীয়া আৰু অলপ নহৰু, যাতে অলপ জ্বলাটো বেছি হয়, মছলা বেছি হ'লে বেছি ভাল। তো মই ইয়াতে অলপ ক'লা জিৰা পেলাই দিম, ক'লা জিৰা পেলাই কেনে গোটেইখিনি একেলগে মিক্স কৰি দিম। মিক্স কৰি কেনে মই গৰম তেলত দিম। চাব পাৰিছে মই তেলখিনি গৰম কৰি গোটেইখিনি মিক্স কৰি দিছোঁ, তেজপাত অলপ দি দিছোঁ। তো এইখিনিত অলপ অলপকৈ মই পিচখিনি দি দিম, অলপ অলপকৈ দিব, গোটেইখিনি একেলগে নিদিব। পিচখিনি গোটেইখিনি একেলগে দিলে ভাল নহ'ব খাই কেনে। তো মই অলপ অলপকৈ পিচখিনি দি দিছোঁ আৰু অলপ অলপকৈ দি লৈ তো আপোনাৰ ফাইনেলি মোৰ আচাৰ হৈ গৈছে। চাব পাৰিছে কালাৰটো কিমান ধুনীয়া লাগিছে। তো এনেকৈ বনাই চাব। এইখিনিত মোৰ তেল কম হৈছে, মানে তেলখিনি এক্সট্ৰাকৈ মই থৈ দিছোঁ, সেইখিনি গৰম কৰি পিছত মই ঢালি দিম বৈয়ামত ভৰোৱাৰ পিছত। আচাৰখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত মই বৈয়ামত অলপ অলপকৈ ঢালি দিম। তো আপোনালোকে এনেকৈ বনাই চাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰি